Namaskar friends, ajir video tut moi apunalukok kom je moi prelims or karone ki dhorone moi mur prostuti arambho korisilu ajir video tut mainly moi prelims or booklist e kom asolate prelims or mains or karone booklist belek belek nohoy ekekhinie books hoy kintu porhar jitu system hoy heitu he olob belek hoy prelims or karone moi agoteo video tut koi aisu prelims or karone apuni kisu apunaluke kisuman specific point kisuman specific term ba manuhor nam ইসন এইবোৰ মনত ৰাখিব লাগিব পাৰে কিন্তু মেইনছৰ কাৰণে আপুনি জি বস্তুয়ে প্ৰিলিমছত পঢ়িছে হেই বুক বস্তুটোকে আপুনি মেইনছত বহলাই আপুনি জানিব লাগিব প্ৰি ডিফাৰেন্স এখিনিয়ে হয় বুকস বুকস বেলেক বেলেক একো নাথাকে বুকস একেখিনি থাকে যিখিনি আপুনি প্ৰিলিমছৰ কাৰণে ইউজ কৰিব হে একেখিনি বুকসকে আপুনি মেইনছৰ কাৰণে ইউজ কৰিব পাৰে কিন্তু আজি মই আপোনালোকক ডাইৰেক্ট প্ৰিলিমছৰ সিলেবাস ওয়াইজ মই প্ৰত্যেকটো টপিক ওয়াইজ আপোনালোকক কম যে কেনে ধৰণে আপোনালোকে প্ৰথমে প্ৰিলিমছৰ প্ৰস্তুতি কেনে ধৰণে আপোনালোকে কৰিব পাৰিব প্ৰথমতে আপোনালোকে কি কৰিব প্ৰিলিমছৰ সিলেবাসখন ডাউনলোড কৰি ল'ব যদি আপোনালোকৰ লগত অলৰেডি আছে তেতিয়াহ'লে সিলেবাসখন এবাৰ চাই লওক তাত টপিক তাত যি আমি প্ৰিলিমছত দুখন পেপাৰ দিব লাগে জি এছ ওৱান আৰু এখন হৈছে চি ছেট পেপাৰ প্ৰথমতে মই আপোনালোকক জি এছ ওৱান পেপাৰখন যিখন জি এছ পেপাৰ সেইখন পেপাৰৰ প্ৰত্যেকটো টপিক ৱাইজ মই কেনেকৈ কি পঢ়িছিলোঁ আৰু আপোনালোকেও কি পঢ়িব পাৰে সেই বিষয়ে মই কৈ যাম যদি আপোনালোকৰ লগত চিলেবাসখন অলৰেডি আছে তেতিয়াহ'লে এবাৰ সন্মুখত উলিয়াই লওক আৰু যদি নাইও তেতিয়াহ'লে পিছত হ'লেও আপোনালোকে মোবাইলতেই হওক ডাউনলোড কৰি চাব আৰু চিলেবাসটো তেনেকৈ আপোনালোকে প্ৰত্যেকটো টপিক ৱাইজ কি কি বুকছ পঢ়িব লাগে এই ভিডিঅ'টোৰ পৰা গম পাব জি এছ ওৱান ওৱান যিখন হয় তাত 200 মাৰ্কছৰ হয় 100টা কুৱেশ্যনছ আহে সেইখনত আপোনাৰ দুঘণ্টাৰ হয় আৰু সম্পূৰ্ণ এম চি কিউ বেছড হয় জি এছখনো এম চি কিউ বেছড হয় চি ছেটখনো এম চি কিউ বেছড হয় আৰু প্ৰিলিমছৰ দুয়োখন পেপাৰতে নিগেটিভ মাৰ্কিং থাকে গতিকে আপোনালোকে একদম সাৱধান হ'ব লাগিব প্ৰিলিমছত ছিলেকশ্যন পাব লাগিলে প্ৰিলিমছ ক্লিয়াৰ কৰিব লাগিলে আপোনালোকে যিমান পাৰে সিমান নিগেটিভ মাৰ্কছ যাতে নাযায় তাৰ কাৰণে আপোনালোকে একেবাৰে নজনা কুৱেশ্যনছবোৰ এটেম্প নকৰিবলৈ ট্ৰাই কৰিব আৰু এইটো আপোনালোকৰ দ্বাৰা সম্ভৱ হ'ব যেতিয়া আপোনালোকে বেছিতকৈও বেছি মক টেষ্ট যদি আপোনালোকে দিয়ে প্ৰিলিমছৰ কিছুমান মক টেষ্ট পায় সেইবোৰ যদি আপোনালোকে দিয়ে আপোনালোকৰ নিগেটিভ মাৰ্কিং এটেম্প কৰাৰ যিটো সম্ভাৱনা থাকে সেইটো নোহোৱা হৈ যাব ফাৰ্ষ্ট যিটো চিলেবাছৰ ফাৰ্ষ্ট টপিকটো হৈছে কাৰেণ্ট ইভেণ্টছ অফ নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল ইম্পৰ্টেঞ্চ এই টপিকটোৰ কাৰণে আপোনালোকে প্ৰথমতে চাব লাগিব নিউজ পেপাৰ নিউজ পেপাৰৰ ফালৰ পৰা যদি আপোনালোকক মই কওঁ তেতিয়াহ'লে আপোনালোকে দ্য হিন্দু চাব পাৰে দ্য হিন্দুৰ গোটেই পেপাৰখন পঢ়িব নালাগে দ্য হিন্দুৰ আপোনালোকে ইডিটৰিয়েল পাৰ্ট চাব পাৰে যিসকলৰ জেগাত দ্য হিন্দু পেপাৰখন নাপায় তেওঁলোকে মোবাইলৰ ইউটিউবত আপোনালোকে দ্য হিন্দু ইডিটৰিয়েল বুলি মাৰি দিব তাত বিভিন্নজনে ইডিটৰিয়েল দি থৈ দিছে যোনটো ইডিটৰিয়েল আপোনালোকে ভাল পায় সেই হিচাপে ইডিটৰিয়েলটো চাব চাই অকল চাই নথ'ব চাই পেলাই তাতে যিবোৰ প্ৰিলিম স্পেচিফিক পইণ্ট ৱাইজ কিছুমান যদি কথা কৈ দিয়ে তেতিয়াহ'লে সেইবোৰ আপোনালোকে নিজৰ কাৰেণ্ট এফেয়াৰ্ছৰ কপিত নোট কৰি যাব সেইটো হ'ল দ্য হিন্দুৰ কাৰণে ক'লোঁ আৰু যিসকলে ফিজিকেলি পাইছে তেওঁলোকেও নিউজ পেপাৰখন পঢ়ি পেলাই যিবোৰ প্ৰিলিম স্পেচিফিক হয় সেইবোৰ এটা কাৰেণ্ট এফেয়াৰ্ছৰ বহী বনাই ল'ব লৈ তাত পইণ্ট নোট কৰি যাব আৰু অসমৰ যিখিনি কাৰেণ্ট এফেয়াৰ্ছ সেইখিনি কভাৰ কৰিবৰ কাৰণে আপোনালোকে আছামীয়াৰ বুক ইউজ কৰিব পাৰে লগতে আছাম ট্ৰিবিউনখনো চাব পাৰে আছাম ট্ৰিবিউনৰ যদি আপোনালোকে ইডিটৰিয়েল পাৰ্টবোৰ চায় তাত মেইনলি প্ৰিলিমছতকৈও বেছি মেইনছত সহায় হোৱাকৈ বহুত ইডিটৰিয়েল দিয়া থাকে গতিকে সন্মুখৰ যিটো পেজ হয় আছাম ট্ৰিবিউনৰ তাত যিবোৰ ডাঙৰ ডাঙৰ নিউজ আহে হাইলাইটেড নিউজ পঢ়িলে আপোনালোকে গমেই পাব সেইটো প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয় নে নহয় তো তেনেকুৱা ধৰণৰ পইণ্টবোৰ আপোনালোকে নিজৰ কাৰেণ্ট এফেয়াৰ্ছৰ কপিত নোট কৰি যাব তাৰ বাহিৰেও আৰু আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে মেগাজিন ইউজ কৰিব পাৰে বা বেলেগ কিছুমান বুকছ যেনে ধৰি লওক অসমীয়া মিডিয়ামত যিসকলে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকে জানানেখন চাব পাৰে সেইটো বছৰৰ জানানেখন তাৰপাছত লগতে আপোনালোকে আছামীয়াৰ বুকছ ফ'ল' কৰিব পাৰে তো এই গোটেইবিলাকবিলাকে আপোনাক কাৰেণ্ট এফেয়াৰ্ছৰ যিখিনি দৰকাৰী বস্তু সেইখিনি লোৱাত আপোনালোকক হেল্প কৰি দিব ছেকেণ্ড টপিকটো আছে হিষ্ট্ৰী অফ ইণ্ডিয়া এণ্ড ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট ইয়াতে হিষ্ট্ৰী অফ ইণ্ডিয়া দি উঠি ছেপাৰেটকৈ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট বুলিও দি দিছে মানে এ পি এছ চিৰ ক্ষেত্ৰত ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টক অলপ বেছি গুৰুত্ব দিয়া হয় গতিকে আপোনালোকে যেতিয়াই হিষ্ট্ৰী পঢ়িব ইণ্ডিয়াৰ হিষ্ট্ৰী পঢ়োঁতে আপোনালোকে এন চি আৰ টি বেলেগকৈ পঢ়িব যাৰ কাৰণে আপোনালোকে এন চি আৰ টি বুকছ ইউজ কৰিব পাৰে লগতে তামিলনাডু বৰ্ডৰ এন চি আৰ টি বুকছ ইউজ কৰিব পাৰে মেডিয়েভেলৰ কাৰণেও আপোনালোকে এন চি আৰ টি বুকছ ইউজ কৰিব পাৰে মডাৰ্ণৰ কাৰণে আপোনালোকে স্পেক্ট্ৰাম নহ'লে বা বিপিন চন্দ্ৰ ইউজ কৰিব পাৰে মই হিষ্ট্ৰীৰ ক্ষেত্ৰতো সেই বুক লিষ্টখিনি আপোনালোকক অলৰেডি দিছিলোঁ কিন্তু স্পেক্ট্ৰামৰ মই যিহেতু
পিডিএফ পঢ়িছোঁ, গতিকে মোৰ লগত বিপিন চন্দ্ৰৰ এই বুকখন আছে, মডাৰ্ণ হিষ্ট্ৰীৰ কাৰণে এই কিতাপখন ল'ব পাৰে আপোনালোকে, বিপিন চন্দ্ৰৰ এই কিতাপখন। তো এইখনে আপোনালোকক মডাৰ্ণ হিষ্ট্ৰী জনাত সহায় কৰিব, য'ৰ পৰা আপোনালোকে ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টখিনিও কভাৰ কৰিব পাৰিব। এই বুকখন হৈছে হিষ্ট্ৰী অফ মডাৰ্ণ ইণ্ডিয়া বাই বিপিন চন্দ্ৰ। যদি আপোনালোকে কি অনলাইন কিনিব খোজে, যি এপতেই আপোনালোকে কিনিব খোজে, তাতকৈ হিষ্ট্ৰী অফ মডাৰ্ণ ইণ্ডিয়া বাই বিপিন চন্দ্ৰ বুলি মাৰি দিব, এই কিতাপখনে আপোনালোকে তাতে দেখিব আৰু এইখন কিনি ল'ব পাৰে। তাৰপাছত থাৰ্ড টপিকটো আহিল ইণ্ডিয়া এণ্ড ৱৰ্ল্ড জিঅ'গ্ৰাফী, ফিজিকেল ছ'চিয়েল ইকনমিক জিঅ'গ্ৰাফী অফ ইণ্ডিয়া এণ্ড দ্য ৱৰ্ল্ড। মই জিঅ'গ্ৰাফীৰ গোটেইখিনি যিমানখিনি লাগে ক্লাছ ছিক্সৰ পৰা টুৱেলভলৈকে গোটেইখিনি এন চি আৰ টি বুকছ পঢ়িছোঁ, চি বি এছ চিৰ এন চি আৰ টি বুকছখিনিৰ পৰাই মই জিঅ'গ্ৰাফীৰ কাৰণে ইউজ কৰিছোঁ, বেলেগকৈ মই ষ্টেণ্ডাৰ্ড বুক ফ'ল' কৰা নাই। তাৰ বাহিৰেও আৰু আপোনালোকে যদি বিচাৰে জিঅ'গ্ৰাফীৰ আৰু অলপ ডিটেইলছত বস্তু জানিবৰ কাৰণে, তেতিয়াহ'লে আপোনালোকে আন একাডেমি নহ'লে বা ষ্টাডি আই কিউ এই দুটা এপ ইউজ কৰিব পাৰে। আৰু সেই এপ দুটাত আপোনালোকে যিসকল জিঅ'গ্ৰাফী পঢ়োৱা টিচাৰ সেই টিচাৰবিলাকৰ ক্লাছবোৰ চাই চাই আপোনালোকে নোটছ বনাই যাব পাৰিব। সেইটো এটা জিঅ'গ্ৰাফীৰ কাৰণে ল'ব পৰা আন এটা উপায়। চাৰি নম্বৰ টপিকটোত আছে ইণ্ডিয়ান পলিটি এণ্ড গভৰ্ণেন্স, কনষ্টিটিউশ্যন, পলিটিকেল ছিষ্টেম, পঞ্চায়তী ৰাজ, পাব্লিক পলিচি, ৰাইটছ ইছ্যু। এই চাৰি নম্বৰ টপিকটোৰ কাৰণে আপোনালোকে এম লক্ষ্মীকান্তৰ বুকখন ইউজ কৰিব। এম লক্ষ্মীকান্তৰ মোৰ লগত এই কিতাপখন আছে, এইখন হৈছে ছিক্সথ ইডিশ্যনৰ কিতাপ। এই কিতাপখন যদি আপোনালোকে যদি অনলাইন কিনে, ইণ্ডিয়ান পলিটি ফৰ চিভিল ছাৰ্ভিচ এণ্ড আদাৰ ষ্টেট এক্সামিনেশ্যনছ এম লক্ষ্মীকান্ত, এনেকৈ পাব। এই ফটোটো দেখিলে গমে পাব এইখন কিতাপ। এইখন কিতাপেৰে আপোনালোকক চাৰি নম্বৰ যিটো টপিক হয় প্ৰিলিমছৰ জি এছ পেপাৰৰ, সেই টপিকটো কভাৰ হৈ যাব। পাঁচ নম্বৰ টপিকটো হৈছে ইকনমিক এণ্ড ছ'চিয়েল ডেভেলপমেণ্ট, ছাষ্টেইনেবল ডেভেলপমেণ্ট, পভাৰ্টি, ইনক্লুজন, ডেম'গ্ৰাফিক, ছ'চিয়েল ছেক্টৰ ইনিচিয়েটিভছ এক্সেট্ৰা। এই পাঁচ নম্বৰ পইণ্টটোৰ কাৰণে আপোনালোকে নিউজ পেপাৰ ইউজ কৰিব লাগিব, কাৰণ ইকনমিক্স বস্তুটো কাৰেণ্ট এফেয়াৰ্ছৰ লগত বেছি ৰিলেটেড হয়, আৰু যিবোৰ কুৱেশ্যনছ ইকনমিক্সৰ ৰিলেটেড যিবোৰ কুৱেশ্যনছ প্ৰিলিমছত আহে, সেইবোৰ বিশেষকৈ কাৰেণ্ট এফেয়াৰ্ছত চলি থকা যিবোৰ নিউজ পেপাৰত আমি সচৰাচৰ পাওঁ সেইবোৰে আহে, স্কিমছবোৰ আহে। স্কিমছবোৰৰ কাৰণে আপোনালোকে কোনো ধৰণৰ বুকছ তেনেকৈ নাপায়, গতিকে সদায় নিউজ পেপাৰ চাই থাকিলে আপোনালোকে গভৰ্ণমেণ্টে নতুনকৈ লঞ্চ কৰি থকা স্কিমছবোৰ গম পাই যাব। আৰু বাকী ইকনমিকৰ যিখিনি ইকনমিক্স বুলি ক'লে আমি যিখিনি দৰকাৰী হয় ইয়াত, তাৰ কাৰণে আপোনালোকে ক্লাছ ইলেভেন আৰু টুৱেলভ এই দুটা ক্লাছৰ ইণ্ডিয়ান ইকনমিক বুককেইখন চাব পাৰে। মই আপোনালোকক বুককেইখন দেখাই দিব পৰা নাই, কাৰণ বহুত বুকৰ মই পিডিএফ পঢ়িছোঁ, সেইটো কাৰণে আপোনালোকে মোৰ ভিডিঅ'ত যদি শুনি আছে তেতিয়াহ'লে এই নামকেইটা চাৰ্চ কৰিলেও পাব। আৰু যদি দোকানত যায়, দোকানত আপোনালোকে ক'লেই হ'ল ক্লাছ ইলেভেন আৰু টুৱেলভৰ ইণ্ডিয়ান ইকনমিক কিতাপকেইখন দিয়ক বুলি ক'লে আপোনালোকক দি দিব। তাৰপাছত আছে ছয় নম্বৰ টপিকটো আছে জেনেৰেল ইছ্যুজ অন এনভাইৰনমেণ্ট, ইক'লজি, বায়'ডাইভাৰ্চিটি এণ্ড ক্লাইমেট চেঞ্জ, এনে এইখিনি। তো ছয় নম্বৰ টপিকটোৰ কাৰণে আপোনালোকে ইউজ কৰিব লাগিব শংকৰ আই এছৰ বুকখন, শংকৰ আই এছ এনভাইৰনমেণ্টৰ এখন শংকৰ আই এছ বুলি এখন বুক আছে। তো সেই কিতাপখনৰো মই পিডিএফে পঢ়িছিলোঁ, আপোনালোকে চাই মানে আপোনালোকে যেতিয়া যদি শ্বপিং কৰে অনলাইন শ্বপিং, তেতিয়াহ'লে তাত দি দিব যে এনভাইৰনমেণ্ট বাই শংকৰ আই এছ এনেকৈ মাৰি দিব, তো তেতিয়া আপোনালোকক যিখন বুকছ আহিব সেই বুকছখনে আপোনালোকে লৈ ল'ব পাৰিব। তাৰ বাহিৰেও আপোনালোকে বেলেগ যিখিনি আৰু কিছুমান এনেকুৱা আছে এনভাইৰনমেণ্ট ৰিলেটেড যিবোৰ কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহে, মই আগতেও মোৰ ভিডিঅ'ত কৈছিলোঁ, আজিও এবাৰ কৈ দিওঁ, ধৰি লওক কিবা যিকোনো নতুন যদি স্পেচিছ ওলায়, য'তেই নহওক আৰু এইবাৰ যোৱা বছৰ আমাৰ সময়ত অসমত এনেকুৱা বহুত নতুন নতুন স্পেচিছ ওলাইছিলে যিবোৰ প্ৰায়ে নিউজত আহি আছিলে, যে অসমৰ কাজিৰঙাত এটা নতুনকৈ বিৰল প্ৰজাতিৰ এটি জন্তু দেখা গৈছে, তো সেই জন্তুটোৰ নামো কৈ দিয়ে, সেই জন্তুটোৰ আই ইউ চি এন ষ্টেটাছ কৈ দিয়ে, তো এইবোৰ বস্তু আপোনালোকে পাব নিউজ পেপাৰত। গতিকে কিছুমান বস্তু আপোনালোকে যিবোৰ কিতাপত নাপায় সেইবোৰ হয়তো এনভাইৰনমেণ্ট ৰিলেটেডেই হয়, কিন্তু নিউজ পেপাৰত পাই যাব পাৰে। গতিকে ছয় নম্বৰ টপিকটো আপোনালোকে তেনেকৈ কভাৰ কৰিব লাগিব। সাত নম্বৰটো দিছে জেনেৰেল ছায়েন্স, জেনেৰেল ছায়েন্সো সেই একেই, জেনেৰেল ছায়েন্সৰ কাৰণে আপোনালোকে স্পেচিফিক একো এনেকুৱা কিতাপ পঢ়িব নালাগে, কিছুমান যিবোৰ নিউজ পেপাৰত প্ৰায়ে আহি থকা যিবোৰ ছায়েন্স ৰিলেটেড বস্তু সেইবোৰ আপোনালোকে জেনেৰেল ছায়েন্সৰ আণ্ডাৰত পঢ়ি ল'ব লাগিব। আৰু কিছুমান একদম বেছিক ছায়েন্সৰো দৰকাৰ হয়, যেনে ধৰি লওক আমি সচৰাচৰ জানোৱে যে বৰষুণ জোখা যন্ত্ৰটো কি, বা গাখীৰৰ যিটো জোখে সেইটো যন্ত্ৰ কি, এনেকুৱা ধৰণৰ যিবোৰ আমি সৰুতে পঢ়িছিলোঁ সেনেকুৱা ধৰণৰ জেনেৰেল ছায়েন্সবোৰো কিন্তু কেতিয়াবা প্ৰিলিমছত আহি যায়, যিবোৰ আমি অলপ অদৰকাৰী বুলি কেতিয়াবা এৰি দিয়া যায়, কিন্তু পৰীক্ষাত আকৌ সেনেকুৱা বস্তুবোৰে আহি যায়। গতিকে সেনেকুৱা কিছুমান সৰু সৰু ক্লাছৰ যিবোৰ ছায়েন্সৰ বস্তু হয় সেইবোৰ আপোনালোকে চাবলৈ এবাৰ চাই ল'ব। তাৰপাছত তলত দি দিছে থাৰ্টিৰ পৰা
35% questions in general studies paper 1 will be related to Assam. Amar jekhon GS paper ahe prelims ot tate jiman kini questions ahibo tare 30-35% question apunar Assam related ahibo. Assam related bili kote Assamor jikono ahi jabo pare, history related history ahibo pare ba Assamor polity upor ahibo pare, Assamor economy, Assamor geography. Ei sarita bhagot phogai lobo. Ei sarita bhagor bitorot moi apnalokok mor personal experience or pora koi du apnaloke Assamor history beshi focus koribo karon jiman kini Assam related questions ahe tare kintu beshi kini weightage Assamor history diya hoy gotike apnaloke ahumor pora ekdom amar mohirongo danobor dinor pora start kori ekebare yandabu hondir homoyoleke gutei kini bostu ekdom ancient time or pora start kori gutei modern time oleke gutei kini bostu apnaloke ahom history underot poribole porilobo tar pasot অসমৰ ইকনমি আৰু জিওগ্ৰাফিৰ কাৰণে আপোনালোকে আসামিয়াৰ বুকখন ইউজ কৰি ল'ব পাৰে লগতে আসামৰ পলিটিৰ কাৰণে আসামিয়াৰ বুকখন বেষ্ট হয় আৰু আসামিয়াৰ বুক কোনবাখনত এমচিকিউ বেষ্ট ডাইৰেক্ট এমচিকিউ বেষ্ট বহুত কোৱেশ্চনছ পোৱা যায় কোনবাখনত নাই পোৱা কিন্তু হেতু কথা নহয় আপোনালোকে যোনখন কিনিলেও একেখিনি নলেজেই পাব তো আসামিয়াৰ বুকখনেই বেষ্ট হয় অসমৰ বাকিখিনি কভাৰ হিষ্ট্ৰিত বাহিৰে বাকিখিনি কভাৰ কৰিবৰ কাৰণে আৰু হিষ্ট্ৰিও অৱশ্যে আসামিয়াৰ বুকৰ পৰা কভাৰ হয় কিন্তু যদি অলপ ডিটেইলত ল'ব খোজে তেতিয়া হলে কিন্তু হিষ্ট্ৰিক আপোনালোকে ভাগ ভাগ কৰি পেলাই পঢ়িব তেতিয়া হলে হিষ্ট্ৰিৰ যিখিনি ডিটেইল যেনেকৈ বলে সেই বস্তুটো আপোনালোকে তেতিয়াহে পাই যাব তো এইখিনি হ'ল আপোনালোকৰ প্ৰিলিমছৰ জিএছ 1ৰ কাৰণে মই কেনেকৈ কি পঢ়িছিলোঁ এতিয়া মই আপোনালোকক কম প্ৰিলিমছৰ যিখন সিসেট পেপাৰ সেইখনৰ কাৰণে মই কেনেকৈ কি পঢ়িছিলোঁ সিসেট পেপাৰখনত আপোনালোকক মেইনলি লাগিব ৰিজনিং কোৱান্টিটেটিভ এপ্টিটিউড আৰু লগতে কিছুমান ইংলিছৰ পেৰাগ্ৰাফ দিয়া থাকে যিবোৰৰ ওপৰত ভিত্তি কৰি জাষ্ট এটা কুৱেশ্যনছ তলত থাকিব সেই কুৱেশ্যনটো এটেম্প কৰিব লাগিব প্ৰিলিমছৰ যিখন চিলেবাছ হয় তাত লিখা আছে কম্প্ৰিহেনশ্যন মই যিটো এইমাত্ৰ আপোনালোকক ক'লোঁ ইংলিছৰ এটা পেৰাগ্ৰাফ থাকিব তাৰে ওপৰত ভিত্তি কৰি কুৱেশ্যনছ এটেম্প কৰিব লাগিব কুৱেশ্যনছ এটা দিয়া থাকিব সেইটো এনচাৰ কৰিব লাগিব সেইবিলাক চব এম চি কিউ বেষ্ট হয় দুই নম্বৰটো হৈছে ইণ্টাৰ পাৰ্চনেল স্কিলছ ইনক্লুডিং কমিউনিকেশ্যন স্কিলছ এইবোৰো আপোনাৰ সেই ইংলিছৰ সেই আণ্ডাৰতে পৰিব লজিকেল ৰিজনিং এণ্ড এনালাইটিকেল এবিলিটি ডিচিজন মেকিং এণ্ড প্ৰব্লেম চলভিং জেনেৰেল মেণ্টেল এবিলিটি তাৰপাছত ছয় নম্বৰ দিছে বেচিক নিউমাৰেচি নাম্বাৰ্ছ এণ্ড দিয়াৰ ৰিলেশ্যনছ অৰ্ডাৰ্ছ অফ মেগনিটিউড এক্সেট্ৰা ক্লাছ টেন লেভেল ডাটা ইণ্টাৰপ্ৰিটেশ্যন চাৰ্ট গ্ৰাফ টেবুলছ ডাটা চাফিচিয়েঞ্চি এক্সেট্ৰা ক্লাছ টেন লেভেল ইয়াতে যিমানখিনি মেথছৰ মেথছ ৰিলেটেড কুৱেশ্যনছ আহে মেথছ বুলি ক'বই নোৱাৰি বাৰু সেইখিনি বহুত ইজি বস্তু আহে সেইখিনি আপোনালোকৰ ক্লাছ টেন লেভেলৰে হয় তাতকৈ ওপৰত মানে বহুত বৰ বহুত টান মেথছো নাহে আৰু বেছিখিনি আপোনালোকে মেণ্টেল এবিলিটি আমি সৰু দিনতে পঢ়ি অহা কিছুমান অংক আমি ইয়াত পাওঁ সেইবোৰ মানে ট্ৰিক্স কিছুমান সোমাই থাকে সেই ট্ৰিক্সটো যদি আপুনি উলিয়াব পাৰে তেতিয়াহ'লে চিছেট পেপাৰখনত আপোনালোকে ইজিলি কোৱালিফাই হৈ যাব পাৰিব আৰু মনত ৰাখিব চিছেট পেপাৰখন কোৱালিফাইং হয় চিছেটৰ কাৰণে বৰ বহুত বেছিও আপোনালোকে মানে বৰ বহুতো কষ্ট কৰিব নালাগে কিন্তু আকৌ এনেকুৱাও নহয় যে আপোনালোকে জি এছ পঢ়ি থাকোঁতে চিছেটখনক একেবাৰে মানে পাত্তাই নিদিলে সেইটো নহয় কাৰণ চিছেটখনেও ডিটাৰমাইন কৰিব আপুনি প্ৰিলিমছ কোৱালিফাই কৰিবনে নকৰে চিছেটৰ কাৰণে মই অনলি এটা চ'ৰ্চ ইউজ কৰিছিলোঁ আৰু সেইটো হৈছে এইখন হৈছে 26 ইয়াৰ্ছ ইউ পি এছ চি আই এছ আই পি এছ প্ৰিলিমছৰ যিবিলাক চল্ভ পেপাৰ্ছ হয় চিছেটৰ হয় চিছেট চল্ভ পেপাৰ টপিক ৱাইজ আছে এইখনৰ পৰা এটাই মই মানে এইখন লোৱাৰ মোৰ মেইন কাৰণটো হ'ল ইয়াৰ আগত এ পি এছ চিত চিছেট পেপাৰ নাছিলে গতিকে এ পি এছ চিৰ আগৰ পেপাৰ চাই আমাৰ মানে লাভ হোৱাৰ কোনো চান্স নাছিলে সেইটো কাৰণে মই ভাবিছিলোঁ যে যিহেতু ইউ পি এছিত অলৰেডি চিছেট পেপাৰ আগৰ পৰাই আছে গতিকে তেওঁলোকৰ এইখন যদি আমি লৈ লওঁ তেতিয়াহ'লে আমি চিছেটৰ যিবোৰ কুৱেশ্যনছ হয় সেইবোৰত কেনেকুৱা ট্ৰিক্স সোমাই থাকে চল্ভ কৰিবৰ কাৰণে আমি কেনেধৰণে ভাবিব লাগে বস্তুবোৰ সেইবোৰ আমি ইয়াৰ পৰা গম পাওঁ আৰু এইখন ৰাইটাৰ হৈছে মৃণাল পাটেল তো আপোনালোকে এইখন এইটো চব চাই লওক আৰু কিন্তু এতিয়াৰ যিখন নতুন এডিশ্যনছ হৈছে তাত চাগে 26 নহয় এতিয়া চাগে 28 ইয়াৰ্ছমানৰে ওলাল আৰু তাৰে হয়তো ফ্ৰণ্ট কভাৰটো অলপ বেলেগ হ'ব পাৰে কিন্তু ৰাইটাৰ একেজনেই হ'ব মৃণাল পাটেলেই হ'ব গতিকে আপোনালোকে যিমান নতুন যিটো এডিশ্যন ওলাইছে সেইটো লৈ ল'ব আৰু ইয়াত এইখনৰ পৰা আপোনালোকে চিছেট পেপাৰৰ যিবোৰ কুৱেশ্যনছ আহে সেই কুৱেশ্যনছবোৰৰ কি ট্ৰিক্স সোমাই দিছে বা কেনেকৈ চল্ভ কৰিব লাগে সেইবোৰ আপোনালোকে যেতিয়া প্ৰেক্টিচ কৰি যাব তেতিয়াহ'লে অট'মেটিক আপুনি যেতিয়া এক্সামত গৈ চিছেট পেপাৰখন দেখিব তেতিয়া আপুনি গম পাব যে এই কুৱেশ্যনছটোত এনেকুৱা ধৰণৰ ট্ৰিক্স সোমাই দিছে তো এনেধৰণে প্ৰেক্টিচ কৰিলে আপোনাৰ চিছেটৰো কোৱালিফাইং মাৰ্কছটো পাব পাৰিব লগতে আৰু যদি আপোনালোকক মই যেনেকৈ জি এছৰ যিবোৰ চ'ৰ্চ ক'লোঁ সেইবোৰ চ'ৰ্চ যদি আপোনালোকে টপিক ৱাইজ নোটছ বনাই যায় বা টপিক ৱাইজ যদি পঢ়ি যায় তেতিয়াহ'লে আপোনালোকে প্ৰিলিমছৰ যিখন জি এছ পেপাৰ তাতো আপোনালোকে ভাল মাৰ্কছ কেৰি কৰি আৰামছে প্ৰিলিমছ ক্লিয়াৰ কৰিব পাৰিব আৰু নোটছৰ কথা বহুতে সুধি আছিলে নোটছৰ আচলতে প্ৰিলিমছ বেলেগ বা মেইনছ বেলেগ তেনেকুৱা কথা নহয় কিন্তু বনাবও পাৰে আপোনালোকে ইচ্ছা কৰিলে কিছুমানে প্ৰিলিমছৰ কাৰণে ছেপাৰেট নোটছ বনাই লয় বা মেইনছৰ কাৰণেও বনাই লয় ছেপাৰেটকৈ কিন্তু যদি প্ৰিলিমছৰ কাৰণে আপোনালোকে ছেপাৰেট নোটছ বনায় তেতিয়াহ'লে কাৰেণ্ট এফেয়াৰ্ছ বুলি এটা এক্সট্ৰাকৈ বনাই ল'ব আৰু বাকী টপিক ৱাইজ তেনেকৈ
বাকি পেপাৰ ওয়াইজ আপোনালোকে বনাই লব পাৰে খালি লিখুতে আপোনালোকে প্ৰিলিমছৰ কাৰণে যদি লিখিছে একদম হৰু হৰু পইণ্ট পইণ্ট বস্তুবোৰ লিখিব বৰ বহলাই লিখিব নালাগে আৰু মেইনছৰ কাৰণে যিবোৰ নোটছ বনাইছে সেইবোৰ আপোনালোকে বহল বহলকৈ লিখি লিখি যাব এইখিনিয়ে আছিল মোৰ প্ৰিলিমছৰ ষ্ট্ৰেটেজি নেক্সট আপোনালোকক মই ক'ম যে মই মেইনছৰ কাৰণে কেনেকৈ পঢ়িছিলোঁ বুকছ মই একেখিনিয়েই ক'ম খালি আপোনালোকক পঢ়াৰ মানে ছিষ্টেমটো কেনেকুৱা হয় হ'ব লাগে মেইনছত সেই বিষয়ে মই আপোনালোকক নেক্সট ভিডিঅ'ত জনাবলৈ ট্ৰাই কৰিম ধন্যবাদ।